হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ। আজি আমি ডিছকাছ কৰিম আসাম হিষ্ট্ৰী এক্সাম ক্ৰেকাৰৰ ফালৰ পৰা। এইটো আমাৰ APSC অনলাইন বেটছৰ আসাম হিষ্ট্ৰীৰ প্ৰথমটো ভিডিঅ' হয়। অ'কে, চ' দিছ লেচনছ ইজ অলছ' হেল্পফুল ফৰ ইয়ৰ ৰিচাৰ্চ এচিষ্টেণ্ট এণ্ড আদাৰ গভৰ্ণমেণ্টেল এক্সাম। অ'কে, বাকী যিসকলে ৰিচাৰ্চ এচিষ্টেণ্ট বা বেলেগ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে APSCৰ বাহিৰেও, তেওঁলোকৰ কাৰণেও এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব। খুব কম্প্ৰিহেনচিভলি আমি গোটেইখিনি বস্তু ডিছকাছ কৰিম, চ' অলপ টাইম লাগিব। চ' আপোনালোকে কিন্তু ভিডিঅ'টো শেষলৈকে চাব। অ'কে, চ' আৰম্ভ কৰোঁ। প্ৰথমতে আমি আৰম্ভ কৰিম প্ৰি হিষ্ট্ৰী, আসাম লোকেশ্যন, অৰিজিন অৱ দ্য নেম এণ্ড এনচিয়েণ্ট ৰুলাৰ। অ'কে, এইখিনি শেষ হোৱাৰ পাছত আমি আকৌ বেলেগ এটা টপিক ডিছকাছ কৰিম। চ' লেট ষ্টাৰ্ট আৱাৰ ডিছকাশ্যন। এনচিয়েণ্ট নেম অফ আসাম, প্ৰাগজ্যোতিষপুৰ, কামৰূপ। চ' আমাৰ অসমৰ নাম আছিলে, এনচিয়েণ্ট নেমটো আছিলে প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ। মহাভাৰত, দ্য এনচিয়েণ্ট নেম অফ আসাম ইজ প্ৰাগজ্যোতিষপুৰ। মহাভাৰতত আমাৰ অসমৰ নামটো কি আছিলে, প্ৰাগজ্যোতিষপুৰ বুলি কোৱা হৈছিলে। বাউণ্ডেৰী অফ প্ৰাগজ্যোতিষপুৰ এক্সটেণ্ড আপ টু কৰতয়া ৰিভাৰ ইন চাউথ বাংলাদেশ এণ্ড বংগোপসাগৰ ইন দ্য ৱেষ্ট। অ'কে, বাউণ্ডেৰী ক'ৰ পৰা ক'লৈকে বিস্তৃত হৈ আছিলে, প্ৰাগজ্যোতিষপুৰৰ পৰা, প্ৰাগজ্যোতিষপুৰ কৰতয়া ৰিভাৰ চাউথৰ পৰা বংগোপসাগৰলৈকে। নেক্সট, একৰ্ডিং টু বাণীকান্ত কাকতি, দ্য মিনিং অফ দ্য প্ৰাগজ্যোতিষপুৰ ইজ লাৰ্জ এৰিয়া হিলি ৰিজন। প্ৰাগজ্যোতিষপুৰৰ মেইন নাম মিনিংটো আছিলে যে হিলি ৰিজন, এটা লাৰ্জ এৰিয়া। অ'কে, একৰ্ডিং টু মাইথলজি এনচিয়েণ্ট নেম আছিলে কামৰূপ। নেক্সট, একৰ্ডিং টু ৰামায়ণা, দ্য চিটি ইজ কো ফাউণ্ডেড বাই অমূৰ্ত ৰাজা। এই চিটিখন কোনে ফাউণ্ড কৰিছিলে বুলি কোৱা হয়, অমূৰ্ত ৰাজাই ফাউণ্ড কৰিছিলে বুলি কৈছে, যোনজন কোষৰ চন আছিলে আৰু গ্ৰেণ্ডফাদাৰ আছিলে বিশ্বামিত্ৰ। দ্য নেম অফ প্ৰাগজ্যোতিষপুৰ ইজ ইষ্টাৰ্ণ লাইট এণ্ড ইষ্টাৰ্ণ এষ্ট্ৰনমি। প্ৰাগজ্যোতিষপুৰৰ নামটো হৈছে, মিনিংটো হৈছে ইষ্টাৰ্ণ লাইট আৰু ইষ্টাৰ্ণ এষ্ট্ৰনমি, বহুত ইম্পৰ্টেণ্ট হয়। প্ৰিলিমছত ইয়াৰ কুৱেশ্যনছ অলৰেডি আহিছে, PT। এজ পাৰ যোগিনীতন্ত্ৰ, যোগিনীতন্ত্ৰৰ মতে কামৰূপ হেড ফ'ৰ পাৰ্টছ। কামৰূপৰ চাৰিটা ভাগ আছিলে, কামপীঠ, ৰত্নপীঠ, সুবৰ্ণপীঠ আৰু চৌমৰপীঠ। অ'কে, ইয়াৰ কোনখিনি ক'লৈকে বিস্তৃত হৈছে আপোনালোকে এইটো চাই ল'ব। অ'কে, মই PDFখিনি ইয়াৰ প্ৰভাইড কৰি দিম। নেক্সট, এনচিয়েণ্ট ৰুলাৰ্ছ আসাম, আৰু এনচিয়েণ্ট ৰুলাৰ সেই সময়ত কোন কোন আছিলে তাৰ বিষয়েও ডিছকাছ কৰিব লাগে। মহীৰংগ দানৱক আমি এনচিয়েণ্ট ৰুলাৰ বুলি জানো, অসমৰ সকলোতকৈ পুৰণি ৰুলাৰ। নৰকাসুৰ ফাউণ্ডেড এ নিউ ডাইনেষ্টি, ডাইনেষ্টিত নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিলে ভৌম বা বৰাহা ডাইনেষ্টি, এণ্ড হি ৱাজ ছাকচেছেড বাই ভগদত্ত। হিজ ডটাৰ ভানুমতী মেৰিড টু দুৰ্যোধন, তেওঁৰ নৰকাসুৰৰ জীয়েক ভানুমতী দুৰ্যোধনলৈ বিয়া হৈছিলে। ইন মহাভাৰত দ্য কিং ভগদত্ত ৱাজ অলছ' নৌন এজ শল্যলয়া। অ'কে, চ' মহাভাৰতত ভগদত্তক শল্যলয়া বুলি জনা যায়। বানাসুৰ হি ইজ কিং অফ শোণিতপুৰ। বান ৰজা কোন আছিলে, শোণিতপুৰৰ ৰজা আছিলে, এইটো কুৱেশ্যনছ আহে। আৰু আপোনালোকে জানে উষা আৰু অনিৰুদ্ধৰ ষ্টৰী কাৰ অধীনত হৈছিলে, বানাসুৰ ৰজাৰ দিনত হৈছিলে। বানাসুৰ ৱাজ ডিফিটেড বাই শ্ৰীকৃষ্ণ এট হৰিহৰ যুদ্ধ। হৰিহৰ যুদ্ধৰ কথা কাৰণে, যুদ্ধৰ কথা জানে, বানাসুৰ আৰু শ্ৰীকৃষ্ণ মাজত হৈছিলে, সেইকাৰণে কি বোলে হৰিহৰ যুদ্ধ বুলি কয়। আৰু ইয়াত কি, শিৱই পাৰ্টিচিপেট কৰিছিলে বানাসুৰৰ হৈ। ভীষ্মকা এট কুণ্ডিল নগৰ, দ্য লেজেণ্ডেৰী কিং ভীষ্মকা ৰুল এণ্ড হিজ ডটাৰ ৰুক্মিণী ৱাজ ৱাইফ অফ শ্ৰীকৃষ্ণ। ভীষ্মকা ৰজাক ক'ৰ ৰজা আছিলে, কুণ্ডিল নগৰৰ ৰজা আছিলে, কুণ্ডিল নগৰ শদিয়াত আছে। আৰু তেওঁৰ যোনজনী জীয়েক ৰুক্মিণী, কাৰ লগত বিয়া হৈছিলে, শ্ৰীকৃষ্ণৰ লগত। নেক্সট, ধৰ্মপাল ফাউণ্ডেড দ্য আনাডাৰ কিংডম, দেট ইজ নেম কামৰূপ এণ্ড ছাকচেডেড বাই পদ্মনাৰায়ণ, চন্দ্ৰনাৰায়ণ এণ্ড ৰামচন্দ্ৰ। অ'কে, নেক্সট, ৰামচন্দ্ৰ ৱাজ এ ফেমাছ কিং এণ্ড হিজ কেপিটেল ৱাজ মাজুলী। চ' ৰামচন্দ্ৰ কেপিটেলৰ নাম কি আছিলে, মাজুলী, মনত ৰাখিব। আৰু তেওঁৰ পুতেক হৈছে আৰিমত্ত। বৈদ্যগড় ৱাজ হিজ কেপিটেল, বৈদ্যগড় তেওঁৰ ৰাজধানী আছিলে। জোঙাল বলহু ৱাজ চন অফ আৰিমত্ত। জোঙাল বলহু গড়ৰ কথা শুনিছে, তেওঁ কাৰ ল'ৰা আছিলে, আৰিমত্তৰ ল'ৰা হৈছিলে। দ্য ফেমাছ ৰুলাৰ জোঙাল বলহু গড় ষ্টিল এক্সিষ্টেঞ্চ ইন ৰহাত, জোঙাল বলহু গড় দেখা পোৱা যায়। অ'কে, এইটো কুৱেশ্যনছ এক্সামত আহে। নেক্সট,
আমি ডিসকাছ কৰোঁ আসাম হিষ্ট্ৰী আৰু এটা পাৰ্ট বৰ্মান শাসনাম্ব এণ্ড পাল এণ্ড মুছলিম ইনভেশ্যন অ'কে। এতিয়া আহিলোঁ বৰ্মান ডাইনেষ্টি। বৰ্মান ডাইনেষ্টিৰ প্ৰথমজন ৰজা বুলি ক'লে আমি কাক বুজা যাওঁ, ডেট ইজ পুষ্য বৰ্মন অ'কে। 355-380 তেওঁ ৰাজত্ব কৰিছিল আৰু পুষ্য বৰ্মনে কি টাইটেল লৈছিলে, মহাৰাজা ধীৰাজা টাইটেল লৈছিলে, এইটো কুৱেশ্যনচ বহুত আহে। আৰু পুষ্য বৰ্মন কাৰ দিনৰ ৰজা আছিলে, সমুদ্ৰগুপ্তৰ দিনৰ ৰজা আছিলে। হি ছাকচেছৰ মহেন্দ্ৰ বৰ্মন এক্সপাণ্ডেড হিজ এম্পায়াৰ টু চাউথ ইষ্ট বেংগল আপ টু চি এণ্ড ফাৰ্ষ্ট কিং অফ আসাম টু পাৰফৰ্ম অশ্বমেধ যজ্ঞ অ'কে। অশ্বমেধ যজ্ঞ পালন কৰা বা অনুষ্ঠিত কৰা প্ৰথমজন ৰজা নাম কি, সেইটো আপোনালোকৰ কুৱেশ্যনছ আহে অ'কে। মহেন্দ্ৰ বৰ্মন। নেক্সট ভাস্কৰ বৰ্মন, সকলোৱে জানে ভাস্কৰ বৰ্মনৰ কথা। তেওঁৰ দিনত হিউৱেন চাং আহিছিলে অসমলৈ, হয়নে? ৱাজ দ্য ফাৰ্ষ্ট মষ্ট পাৱাৰফুল কিং অফ বৰ্মান ডাইনেষ্টি। ভাস্কৰ বৰ্মন কোনটো বৰ্ষৰ ৰজা আছিলে, বৰ্মান ডাইনেষ্টি, আৰু তেওঁৰ পুত্ৰৰ নাম আছিলে সুচিত্ত বৰ্মন। ভাস্কৰ বৰ্মন মেড এলায়েন্স উইথ হৰ্ষবৰ্ধন, হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা স্থাপন কৰিছিলে। হি ৰিকভাৰ্ড পুৰন্দৰ বৰ্মন এণ্ড অলছ' বোথ চিল হেড বাংলাদেশ এণ্ড ত্ৰিপুৰা আণ্ডাৰ হিজ কণ্ট্ৰল অ'কে। ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ লগত মিলি পেলাই কি কৰিছিলে, চিল হেড বাংলাদেশ আৰু ত্ৰিপুৰা অধিকাৰ কৰিছিলে। ডিউৰিং হিজ ৰেইন দ্য গ্ৰেট পিলগ্ৰিম হিউৱেন চাং ভিজিটেড ইন 1643 AD অ'কে। 1643 AD হিউৱেন চাং অসম ভিজিট কৰিছিলে ডিউৰিং দ্য ৰেইন অফ ভাস্কৰ বৰ্মন। নেক্সট হি ৰিমেইন এজ আনমেৰিড এণ্ড ডেট ইজ হোৱাই হি ইজ নোন এজ কুমাৰ ভাস্কৰ। তেওঁ বিয়া পতা নাছিলে, সেইকাৰণে তেওঁক কুমাৰ ভাস্কৰ নামে জনা যায়। আৰু তেওঁৰ মৃত্যু হৈছিলে 650 AD আৰু তেওঁৰ মৃত্যুৰ পাছতে বৰ্মান ডাইনেষ্টি শেষ হৈছিলে। নেক্সট আহিলোঁ আমি শালস্তম্ভ ডাইনেষ্টি অ'কে। শালস্তম্ভ ডাইনেষ্টি কেতিয়া আৰম্ভ হৈছিলে, ভাস্কৰ বৰ্মনৰ মৃত্যুৰ পাছত। ভাস্কৰ বৰ্মন কোন আছিলে, এজন নন আৰিয়ান আছিলে অ'কে, তেওঁ আৰ্যবংশৰ নাছিলে। সো আফটাৰ দ্য ডেথ অফ ভাস্কৰ বৰ্মন এ নন আয়ন শালস্তম্ভ অকুপাইড দ্য থ্ৰন। সো নন আয়ন শালস্তম্ভ বুলি তেওঁ থ্ৰন অকুপাই কৰিছিলে আৰু তেওঁ কেপিটেল ক'ত স্থাপন কৰিছিলে, হৰূপেশ্বৰ। হৰূপেশ্বৰ ক'ত আছে, তেজপুৰত। ইন টু ইনস্ক্ৰিপশ্যন দ্য হেনহিয়ানথল কপাৰ প্লেট ফাউণ্ড এট নগাঁও এণ্ড তেজপুৰ ৰক এপিগ্ৰাফ আৰ চ'ৰ্চ অফ হাজাৰ বৰ্মন ৰেইন অ'কে। একদম মনত ৰাখিব, হায়েনথেল কপাৰ প্লেট আৰু নগাঁৱত আৰু তেজপুৰৰ ৰক এপিগ্ৰাফ হাজাৰ বৰ্মনৰ ৰেইনৰ কথা ইয়াত উল্লেখ আছে, মনত ৰাখিব। হি কনষ্ট্ৰাক্টেড এ বিগ টেংক হাজাৰা পুখুৰী। হাজাৰা পুখুৰী কোনে নিৰ্মাণ কৰিছিলে, হাজাৰ বৰ্মনে মনত কৰিছিলে, ক'ত, তেজপুৰত। ত্যাগ সিংহ ৱাজ দ্য লাষ্ট কিং অফ দ্য শালস্তম্ভ ডাইনেষ্টি অ'কে। চ' ইয়াত মই কি কৈছোঁ, যোনখিনি ইম্পৰ্টেণ্ট হয় আপোনালোকৰ এক্সাম পাৰ্পাছৰ কাৰণে সেইখিনি বস্তুৱে মই ইনপুট কৰিছোঁ। গোটেই ডিটেইলছত ইমান কথা জানিব নালাগে প্ৰিলিমছৰ কাৰণে, কোনটো পাৰ্টৰ পৰা কোনটো ইম্পৰ্টেণ্ট হয় তেনেকৈ মই গোটেইখিনি আপোনালোকক ইনক্লুড কৰি দিছোঁ অ'কে। নেক্সট আহিলোঁ আমি পাল ডাইনেষ্টি। পাল ডাইনেষ্টিৰ প্ৰথমজন ৰজাৰ নাম আছিলে ব্ৰহ্মপাল অ'কে। দ্য টাৰ্ম পাল ইজ ইন সংস্কৃত টাৰ্ম পাল, পালা শব্দটো বা পাল শব্দটো এটা সংস্কৃত টাৰ্ম হয় যাৰ এব্ৰিভিয়েশ্যন হৈছে পালকা আৰু যাৰ মিনিংটো হৈছে প্ৰটেক্টৰ এণ্ড এডমিনিষ্ট্ৰেটৰ অ'কে। Succeeded by Ratnapal, his son, he was a powerful king and he shifted his capital to Pragjyotishpur. So, teo putekor naam asil Brahmapal or Ratnapal, aru teo capital city khon koloi nisile, Pragjyotishpur le nisile, aru pal dynasty hekhojan rajar naam asil Joypal. E tinta, e sarita point e, 6, 7, 8, 9, 10, examot ahise, aru yaar prai questions ahibo. এতিয়া আহিলে পাল ডাইনেষ্টি। নেক্সট আমি পঢ়োঁ যে ডিউৰিং দ্য ৰেইন, ডিউৰিং হিজ ৰেইন কামৰূপ ৱাজ এটেক্টেড বাই মায়ানা অ'কে। বিশ্বসুন্দৰদেৱা ৱাজ এ ফেমাছ কিং, কিং নোন এজ পৃথু। বিশ্বসুন্দৰদেৱাক কি বুলি জনা যায়, পৃথু বুলি জনা যায়। ডিউৰিং হিজ ৰেইন মহম্মদ বিন বখতিয়াৰ এটেক কামৰূপ বাট ৱাজ ডিফিটেড। আৰু পৃথুৰ সময়ত কোন আহিছিলে, মহম্মদ বিন বখতিয়াৰ আহিছিলে অ'কে। এইটো আপোনালোকে কনচিডাৰ নকৰিব, পাল ডাইনেষ্টি কণ্টিনিউ, এইটো একচুৱেলি প্ৰিণ্ট বেলেগকে টাইপ হৈ গ'ল অ'কে। চ' আমি এতিয়া ডিছকাছ কৰিছোঁ পাল বংশৰ পাছত মুছলিম ইনভেশ্যন ডিছকাছ কৰি আছিলোঁ। মুছলিম ইনভেশ্যনৰ কেতিয়া হৈছিলে, কোনে প্ৰথম মুছলিম ইনভেট কৰিছিলে মুছলমানসকলৰ আক্ৰমণ, মহম্মদ বিন বখতিয়াৰে কৰিছিলে, কাৰ দিনত কৰিছিলে, পিথুৰ দিনত কৰিছিলে অ'কে। This invasion was recorded in Kanai Borokhiwa. So, Mohammed bin Bakhtiyar je Ahom akraman korisile 1205 khristabdot, etu kotha kot likha ase Kanai Borokhiwat likha ase okay.
আৰু এই আক্ৰমণটোৰ কথা লিখা আছে মিনহাজুদ্দিনৰ তবাকত ই নাছিৰিত। অ'কে, নেক্সট, পিথু অলছ' ৰেষ্ট্ৰিক্টেড ঘিয়াছুদ্দিন ইৱাজ খিলজি। পিথুৱে কাক ৰেষ্ট্ৰিক্ট কৰিছিলে, দমন কৰিছে, ঘিয়াছুদ্দিন ইৱাজ খিলজিকো দমন কৰিছিলে। পিথু ৱাজ ফাইনেলি ডিফিটেড ইন দ্য হেণ্ডছ অফ নাছিৰুদ্দিন। চ' পিথু ফাইনেলি নাছিৰুদ্দিনৰ হাতত হ'ল আৰু 1228 খ্ৰীষ্টাব্দত, এইটো মনত ৰাখিব। পিথু ৱাজ ফলোড বাই সন্ধ্যা, পিথুৰ পাছত সন্ধ্যা ৰজা হ'ল। দ্য থাৰ্ড ইনভেশ্যন ৱাজ লিড বাই দ্য তুঘ্ৰীল খাঁ। তুঘ্ৰীল খাঁৰ সময়ত থাৰ্ড ইনভেশ্যনটো হৈছিলে, কেতিয়া হৈছিলে, 1257 AD। অ'কে, হিষ্ট্ৰীত বেচিকেলি বুজি পাব লগা কথা নাথাকে, ইয়াত বেচিকেলি ফেক্ট থাকিব আৰু ষ্টৰী নিচিনা থাকিব, আপোনালোকে জাষ্ট ৰিভাইজ কৰি থাকিব। বুজিব লগা ইয়াত একো নাই, জাষ্ট ফেক্টখিনি আপোনালোকে ৰিভাইজ কৰি থাকিব। অ'কে, জিঅ'গ্ৰাফিত যেনেকৈ বুজিব লাগে, ইকনমিত যেনেকৈ বুজিব লগা থাকে, আছাম হিষ্ট্ৰী ঠিক তেনেকৈ ইমান বুজিব লগা নাথাকে, কনচেপচুৱেল বেছড ইয়াত কুৱেশ্যনছ নাহে, সেইকাৰণে ফেকচুৱেল বেছড কুৱেশ্যনছ আহিব। অ'কে, বাট লেটাৰ সন্ধ্যা ডিফিটেড তুঘ্ৰীল খাঁ, আকৌ সন্ধ্যাই কাক ডিফিট কৰিলে, তুঘ্ৰীল খাঁক ডিফিট কৰিলে। ফ্লাড বুলি লিখা আছে, ইয়াৰ মিনিংটো হৈছে ফ্লাডৰ সুযোগ লৈ, সেই সময়ত বানপানী আহিছিলে, বানপানীৰ সুযোগ লৈ পেলাই সন্ধ্যাই তুঘ্ৰীল খাঁক দমন কৰিছিলে। ফৰ্থ মুছলিম ইনভেশ্যন কেতিয়া হৈছে, 1337 AD, হুইটক্ৰাফ্ট। হুইটক্ৰাফ্ট মানে আপোনালোকে জানে যে যাদুতন্ত্ৰ বুলি কোৱা হয়, আৰু হুইটক্ৰাফ্ট হৈছিলে কাৰণে, সেইটো যাদুতন্ত্ৰ হৈছিলে কাৰণে ফৰ্থ মুছলিম ইনভেশ্যনটো আমাৰ ছাকচেছ নহ'ল। 1,00,000 হৰ্চমেন ৰিটাৰ্ণ ইন দিছ ইনভেশ্যন, আৰু ইয়াৰ গইনা লৈ পেলাই 1,00,000 হৰ্চমেন কি হ'ল, উভতি যাব লগা হ'ল। অ'কে, চ' নেক্সট ডিছকাছ কৰোঁ আমি দ্য আহোম, চুতীয়া কিংডম, কোচ কিংডম, বাৰভূঞা এণ্ড কছাৰী। অ'কে, চ' চাওঁ কিমানখিনি ইয়াতে আগবাঢ়িব পাৰোঁ, যদি এইখিনি আমি কভাৰ নহয় নেক্সট ভিডিঅ'ত ডিছকাছ কৰিম। দ্য আহোম, এতিয়া আহোমসকলৰ পৰাতো বহুত কুৱেশ্যনছ অলৰেডি আহে, চ' আহোমসকলৰ কথা পঢ়োঁ। দ্য আহোম বিলংছ টু টাই মাও ছেকশ্যন অফ দ্য টাই ৰেচ। চ' আহোম কাৰ বেচিকেলি ছেকশ্যন হয়, টাই মাও বুলি কয়, সেই ছেকশ্যনটোৰ বেচিকেলি ৰেচ হয়। আহোম ৱেৰ লিড বাই দ্য প্ৰিন্স চাওলুং চুকাফা। আহোমৰ প্ৰথম ৰজাজনৰ নাম লিড কোনে কৰিছিলে, চাওলুং চুকাফাই কৰিছিলে, তেওঁ প্ৰতিষ্ঠাতা বুলি কোৱা হয়। আৰু তেওঁ কেতিয়া মাউলিং এৰি কেতিয়া আহিছিলে, 1215 খ্ৰীষ্টাব্দত, মনত থাকিব, বা 1215 খ্ৰীষ্টাব্দত তেওঁ মেউলিং এৰি অসম প্ৰৱেশ কৰিছিলে। আহোম ক্ৰছ পাটকাই ইন 1228। আহোমে পাটকাই কেতিয়া ক্ৰছ কৰিলে, 1228 খ্ৰীষ্টাব্দত, আৰু এণ্ড ছেট আপ দেয়াৰ ফাৰ্ষ্ট টেৰিটৰিয়েল ইউনিট এট খামজং ভেলী। আৰু প্ৰথম টেৰিটৰিয়েল ইউনিট হিচাপে তেওঁ নাগালেণ্ডৰ খামজং ভেলীত প্ৰতিষ্ঠা কৰিলে। অ'কে, তাতেই প্ৰথমতে তেওঁলোকে বসবাস কৰিছিলে। ফাইনেলি চুকাফা এষ্টাব্লিছ হিজ কেপিটেল এট চৰাইদেউ। তেওঁ চৰাইদেউত ফাইনেলি নিজৰ ৰাজধানী পাতিলে 1253 খ্ৰীষ্টাব্দত। নেক্সট, আহোম কিংডম ইন 1228 AD বাউণ্ডেড বাই পাটকা হিলছ এণ্ড নাগা হিলছ এণ্ড বুঢ়ীদিহিং, ব্ৰহ্মপুত্ৰ এণ্ড দিখৌ। চ' প্ৰথম অৱস্থা মানে 1228 খ্ৰীষ্টাব্দত আমাৰ আহোম কিংডমখন বাউণ্ডেৰী আছিলে কি, পাটকা হিলছ, নাগা হিলছ, বুঢ়ীদিহিং, ব্ৰহ্মপুত্ৰ আৰু দিখৌ। চুকাফা এপইণ্টেড টু অফিচাৰ বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই। চুকাফাই দুজন অফিচাৰ এপইণ্ট কৰিছে, যাৰ নামটো বৰগোহাঁই, বুঢ়াগোহাঁই, বহুত ইম্পৰ্টেণ্ট হয়, এইটো এক্সামত আহে। আফটাৰ ৰুল অফ 40 ইয়েৰ্ছ চুকাফা ডাইট ইন 1268 AD। চ' 40 বছৰ শাসন কৰাৰ পাছত তেওঁ 1268ত তেওঁৰ মৃত্যু হয়। আনাডাৰ কিং চুদাংফা নৌন এজ বামুলিকৰ ফৰ হিজ বাৰ্থ ইন ব্ৰাহ্মীণ ফেমিলি। তাৰপাছত চুদাংফা বুলি এজন ৰজাই ৰাজত্ব কৰিছিলে, আৰু তেওঁ ব্ৰাহ্মীণ ফেমিলিৰ কাৰণে, তেওঁক ব্ৰাহ্মীণ ফেমিলিটিতে জন্মগ্ৰহণ কৰিছিলে কাৰণে তেওঁক বামুনি কৰ বুলি কোৱা হয়। চুহুংমুং এক্সেণ্ডেড দ্য থ্ৰন ইন 1497 AD। তাৰপিছত এজন ইম্পৰ্টেণ্ট ৰজা হ'ল, তেওঁৰ নামটো হৈছে চুহুংমুং। কেতিয়া তেওঁ অধিকাৰ কৰিছিলে, 1497 AD। অ'কে, নেক্সট, চুহুংমুং নৌন এজ দিহিঙীয়া ৰজা এণ্ড স্বৰ্গনাৰায়ণ। বহুতবাৰ এইটো এক্সামত আহিছে, APSC এক্সামতো আহে বা বেলেগ এক্সামতো আপোনালোকৰ এইটো আহে, চুহুংমুঙক কি বুলি জনা যায়, দিহিঙীয়া ৰজা আৰু স্বৰ্গনাৰায়ণ বুলি জনা যায়। চুহুংমুং অকুপাইড চুতীয়া কিংডম এণ্ড প্লেচ এ ফ্ৰণ্টিয়াৰ অফিচাৰ শদিয়াখোৱা গোহাঁই। চুহুংমুঙে চুতীয়া কিংডম অধিকাৰ কৰাৰ পাছত তেওঁ তাত এজন ফ্ৰণ্টিয়াৰ অফিচাৰ স্থাপন কৰিছে, তেওঁৰ নাম ৰখা গৈছিলে শদিয়াখোৱা গোহাঁই, বাপটোৰ নাম আছিলে শদিয়াখোৱা গোহাঁই। ইন 1527 AD বৰুজীৰ বিট মানিক এটেক আহোম কিংডম
এণ্ড ফাৰ্ষ্ট মুছলিম ইনভেশ্যন টু আহোম কিংডম। চ' ইয়াক কি কয়, প্ৰথম মুছলিমসকলৰ আক্ৰমণ বুলি জনা যায়, বৰুজীৰ এণ্ড বিট মানিকৰ আক্ৰমণক। অ'কে, চুহুংমুং অকুপাইড কছাৰী টেৰিটৰী এণ্ড প্লেচ মৰঙী খোৱা গোহাঁই। চুহুংমুঙে কছাৰী কিংডম যেতিয়া তেওঁ অধিকাৰ কৰিছিলে, তাৰ পাছত তেওঁ স্থাপন কৰিছিলে বা বাপুলিয়াইছিলে মৰঙী খোৱা গোহাঁই। চুতীয়া কিংডম অধিকাৰ কৰাৰ পাছত শদিয়া খোৱা গোহাঁই আৰু মৰঙী খোৱা গোহাঁই কেতিয়া ওলাইছে, কছাৰী কিংডম অধিকাৰ কৰাৰ পাছত। নেক্সট ছাকচিডেড বাই হিজ চন গড়গাঁও ৰাজা চুকলেংমুং। তাৰপিছতে তেওঁ কোনে ছাকচিড কৰিলে, গড়গাঁও ৰাজা চুকলেংমুঙে। অ'কে, নেক্সট চুকলেংমুং ৱাজ ফাৰ্ষ্ট আহোম কিং টু ষ্ট্ৰাইক এ কইন। চ' এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় যে কোনে প্ৰথমতে কইন ষ্ট্ৰাইক কৰিছিলে, চুকলেংমুঙে। প্ৰতাপ সিং চুচেংফা এচেণ্ডেড দ্য থ্ৰন ইন 1603। প্ৰতাপ সিং ৱাজ নৌন এজ বুদ্ধি স্বৰ্গনাৰায়ণ। এইটো এক্সামত আহিছে, বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কাক জনা যায়, প্ৰতাপ সিংহক জনা যায়। অ'কে, চুচেংফা ৱাজ নৌন এজ বুঢ়া ৰজা। চুচাংফা বুলি কাক কোৱা হয়, বুঢ়া ৰজা বুলি জনা যায় চুচেংফাক। তাৰপাছত ডিউৰিং দ্য ৰেইন অফ বেটেল অফ হাজু ৱাজ হেল্ড ইন 1618। আৰু হাজুৰ বেটেল অফ হাজু কেতিয়া হৈছিলে, 1618 AD হৈছিলে, এইটো মনত ৰাখিব, এইটো আহে। তাৰপাছতে এট দ্য টাইম অফ লাংগি পানিচিয়া এবল টু ৰিষ্ট'ৰ আহোম চলজাৰ এণ্ড প্ৰতাপ সিংহ ৰিৱাৰ্ডেড হিম বাই নিউলি ক্ৰিয়েটেড পোষ্ট বৰফুকন। চ' হাজোৰ বেটেলৰ সময়ত কি হৈছিল, লাংগি পানিচিয়াম নামৰ এজনে কি কৰিছিলে, আহোম চলজাৰসকলক ৰিষ্ট'ৰ কৰিছিলে, বচাইছিলে, আৰু সেইকাৰণে প্ৰতাপ সিংহই এই লাংগি পানিচিয়াক বৰফুকন উপাধি প্ৰদান কৰিছিলে। অ'কে, নেক্সট প্ৰতাপ সিংহ ক্ৰিয়েটেড বৰফুকন এণ্ড মোমাই তামুলী ৱাজ ফাৰ্ষ্ট বৰবৰুৱা। অ'কে, প্ৰতাপ সিংহই কি কৰিছিলে, বৰবৰুৱা উপাধিও প্ৰদান কৰিছিলে, আৰু প্ৰথমজন বৰবৰুৱা উপাধিটো কাক দিছিলে, মোমাই তামুলী। অ'কে, মোমাই তামুলী হৈছে প্ৰথমজন বৰবৰুৱা, এইটো এক্সামত আহে, ইম্পৰ্টেণ্ট হয়। অ'কে, মাৰ্ক কৰি যাব আপোনালোকে। নেক্সট প্ৰতাপ সিংহ ইণ্ট্ৰডিউচ পাইক ছিষ্টেম। পাইক ছিষ্টেম কোনে ইণ্ট্ৰডিউচ কৰিছিলে, প্ৰতাপ সিংহ ইণ্ট্ৰডিউচ কৰিছিলে। হি ডাইড ইন 1641 AD এণ্ড হি ৱাজ ছাকচিডেড বাই চুত্যানফা নৰিয়ান ৰজা। অ'কে, চুত্যানফা বুলি কাক জনা যায়, নৰিয়া ৰজাক চুত্যানফা হিচাপে জনা যায়। অ'কে, চ' আপোনালোকে ইয়াৰ এটা কুৱেশ্যন এনচাৰ দিব, হুইচ অফ দ্য ফলোয়িং আহোম ৰুলাৰ ৱাজ নোন এজ ভগনীয়া ৰজা। এতিয়া ভগনীয়া ৰজা বুলি কাক কোৱা হয়, চুলিকফাক কোৱা হয়নে, চুতামলাক কোৱা হয়নে, চুকামফা নে চুদাংফাক কোৱা হয়, এইটো এনচাৰ মোক কমেণ্ট ছেকশ্যনত আপোনালোকে দিব। চ' ঠিক আছে, ইমানখিনিলৈকে আমি ডিছকাছ কৰিলোঁ। আমি নেক্সট আকৌ ডিছকাছ কৰিম পাৰ্ট টুত, আমাৰ কি কি থাকিল, চুতীয়া কিংডম, কোচ কিংডম, বাৰভূঞা কছাৰী, এইখিনি কথা ডিছকাছ কৰিম। অ'কে, চ' থেংক ইউ ফৰ ৱাচিং এণ্ড গড ব্লেছ ইউ অল। আপোনালোকে ভিডিঅ'খিনি চাই থাকিব, আৰু যদি কোনোবাই আমাৰ ইয়াত এনৰোল কৰা নাই, এইটো নাম্বাৰ যোগাযোগ কৰি এনৰোল কৰি ল'ব পাৰে, ইয়াৰ PDF এভেইলেবল আছে। অ'কে।